আপনাদের স্বাগতম জানালো আর আজ আছো এখন গ্রন্থ উন্মোচন অনুষ্ঠানলে, তাত যখন কিতাব উন্মোচন হব আপনাদের দেখা পাব, আর মোর মাইনার কিতাব, মোর মিস্টারের কিতাব উন্মোচন হব, আর কিতাবখন হয়েছে মনের কথা। আর আপনাদের চাব আর মানে অনুষ্ঠানখিন অল্প অল্প দেখাবলে চেষ্টা করম, যেহেতুকে মূর্তপুরী 2 নং পথতে হয়েছে রাস্তার কাকতে, আর এই অনুষ্ঠান চাই আপনাদের ভাল পাব। আর ইতিমধ্যে মানে অধ্যয়নের কিছু কিছু ভয়টি দিছো, তথাপিও মূর নাপাব আপনাদের, যেহেতুকে এই মূর ছালীর অনুষ্ঠান হয় মেমরি হিসাব রাখি থব লাগবে, আর আপনাদের মানে দেখাম বলে সেয়ে মানে হাবিয়াস করছো। আপনাদের ভিডিওটি প্রথমেরপরা শেষলে চাব, এনজয় করব। আহ এয়া চাওক মোর জ্যোতিষ্কা ডেকার মনের কথা, ওয়াও তো লাগি আছে ধুনিয়াকে পোস্টার। এয়া পাপার হেমন্ত ডেকার আর বাকি এইব বেলেগ বেলেগর আছে। এয়া চাওক এইখানে হয়েছে গ্রন্থ উন্মোচনী সভা। আজির এই গ্রন্থ উন্মোচনী সভাত সমবেত হওয়া সমূহ গ্রন্থ অনুরাগীকে আমি মঞ্চের সম্পদ থাকা আসন গ্রহণ করবলে অনুরোধ জানাইছো। আর অকমান সময় পিছত আমি আজির গ্রন্থ উন্মোচনী সভার কাম আরম্ভ করি। শিক্ষয়িত্রী তথা আবৃত্তিকা পাপনি বরা, জয় জয়তী। আজির গ্রন্থ উন্মোচনী অনুষ্ঠানটি উপস্থিত থাকা আপনার সকলকে জানিছো মোর আন্তরিক কৃতজ্ঞতা। আর যেহেতু আজি ইয়াত 5 খনক কবিতা পুথি আর জ্যোতিষ্কা ডেকার আন এখনি মনের কথা নামে কিতাপর উন্মোচন হবল গৈ আছে। মোৰ ফালৰ পৰা, মোৰ মানে আমাৰ গোটেইকেইজনৰ ফালৰ পৰা আন্তৰিক সম্ভাষণ জনাইছোঁ। আৰু মই আচলতে স্ক্ৰিপ্টটো লিখি আনিছোঁ, সূক্ষ্ম হাত চাপৰি বিচাৰিছোঁ। আমাৰ মাজত উপস্থিত আছে আমাৰ অতি শ্ৰদ্ধাৰ বৰপেটা ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষ তথা অসমৰ বিশিষ্ট লিখক সমালোচক হেমন্ত। হেমন্ত ডেকার দুখনকৈ কবিতা পুথি আজি আমাক উপহার দিয়ার বাবে বিশেষ ধন্যবাদ হেমন্ত ডেকালৈ। গতিকে শপিং মল আর অন্যান্য কবিতা আর নির্বাচিত বাংলা কবিতা এই দুখনকৈ কবিতা পুথি আজি ইয়াত উন্মোচন হবলৈ গৈ আছে। উন্মোচক হিসাবে আমার নিমন্ত্রণ জানা হয়েছে অক্ষয় কুমার মিশ্র ডাঙরিয়া, গতিকে তেখেতক এই দুখনকৈ কবিতা পুথির উন্মোচন করবর অনুরোধ জানালো। বীরেন্দ্রী কুমার দাস স্যারক অনুরোধ জানালো। হ্যাঁ
কফি আনছে নাকি? গাড়িতে আছে, গাড়িতে আছে। কবিতা পঢ়িছে নাই? ঠিক আছে, তোমাক কবিতা পঢ়া নাই। যিসকলে কবিতা নপঢ়ে তেওঁলোকে এখন দেৱালত দেৱালৰ সন্মুখত বহি থকা মানুহ যেন, যেনেদৰে সন্মুখত যদি দেৱাল থাকে আমি আকাশখন দেখা নাপাওঁ, আমি গছ গছনি দেখা। গতিকে মই পাৰিলে কিবাকে ৰহতে নামটো থৈ যাতে অনুপম অনিৰুদ্ধই লিখিব পাৰে বাতৰিত যে বিৰিঞ্চি কুমাৰ দাসে কিবা কৈছিল, তেওঁ এই মানে বাতৰিটোত যাতে জনাব পাৰে মানুহক। গতিকে মই ৰহতে নামটো থৈ ইয়াৰ পৰা পলাবলৈ মানে মই সাজু হৈ আছোঁ। জ্যোতিষ্কাৰ ডেকা জ্যোতিষ্কাৰ আৰু এখন কিতাপ আগতে মোক হেমন্ত ডেকাই দিছিলে এদিন, হয়নে? আৰু মই সেই কিতাপখন হাতত লৈ, সৰু কিতাপ, গুৱাহাটীত এটা অনুষ্ঠানত ডেকাই মোক দিলে, মই চালোঁ, চাই পঢ়ি মোৰ অনুভৱ হ'ল, তাতেই পঢ়া হৈ গ'ল মই যে এই ছোৱালীজনীয়ে আন কিবা নকৰক দুটা কাম কৰিছে। এটা হ'ল সুন্দৰ অসমীয়া ভাষাৰ চৰ্চা কৰিছে। এতিয়া অসমীয়া ভাষা ভালকৈ চৰ্চা কৰা মানুহ নাই বুলি আমিতো সকলোৱে হায়ৈ বিয়ৈ কৰি আছোঁ, কিন্তু ধিমান কি ডেকাৰ ছোৱালীজনীয়ে সুন্দৰ অসমীয়া ভাষাৰ চৰ্চা কৰিছে, এইটো এটা ডাঙৰ কথা। দ্বিতীয় কথা, সেই ছোৱালীজনীয়ে নিজৰ মনৰ মাজত নিহিত থকা কথাখিনিক শব্দৰ মাধ্যমেৰে আনৰ মাজলৈ বিয়পাই দিয়াৰ যত্ন কৰিছে, যিটো বৰ ডাঙৰ কথা। আৰু এই ছোৱালীজনীয়ে মই আজি ন দি ক'ব পাৰোঁ, যদি সকলো ঠিকে থাকে, এই ছোৱালীজনীয়ে এদিন আমাৰ সকলোৰে মুখ উজ্বলাব, আৰু সেইদিনা মই গৰ্বেৰে হেমন্ত ডেকাক ক'ম যে ডেকা, আপোনাৰ ছোৱালীয়ে সঁচাকৈয়ে আমাক গৌৰৱান্বিত কৰি। সামাজিক দায়বদ্ধতাক বুজি পোৱা কবি, যদিও বা প্ৰেম আৰু ৰোমান্টিচিজিমৰ প্ৰাচুৰ্য ধীমান বৰ্মনৰ কবিতাত, তথাপি তেওঁ সমাজৰ সময়ৰ যি আহ্বান, যি চাইছে আৰু নামকেইটা মোক নাযায় কৈ দিয়া, নাম অনুপম আৰু এইফালে ৰাজকুমাৰী, তিনিওজন একেলগে আছে আৰু মাইনাৰ কিতাপ উন্মোচন অনুষ্ঠানলৈ আহিছে, আৰু এইখন হৈছে তাই মনৰ কথা কিতাপখন, আৰু এওঁলোকে নিউজ কৰি আছে, তাৰ কাৰণে অশেষ অশেষ ধন্যবাদ মোৰ ফালৰ পৰা, মই তাইৰ যিহেতুকে মা। কি ক'বা, এটা নতুন চাপ, তুমি কি পঢ়ি আছা আৰু কেনেকৈ লিখা? হোৱাটছএপত দিছিলে আৰু মই অকণমান ওপৰৰ পৰা চাবলৈ এটা সুবিধা পাইছিলোঁ। তাত দেখিছোঁ তেখেতৰ কাব্য ভাষা আকৰ্ষণীয় আৰু সমাজ চেতনা আছে। মই এটা কবিতাৰ কেইটামান শাৰী মই আপোনাক খুব সুধিম। আছে অৰাজনৈতিক দুৱাৰ খুলিয়ে দেখিছোঁ ক্ৰমশ আগবাঢ়ি অহা অসহনীয় শীতলতা, ঢৌৰে খেলি ঢৌ পি কি এক বিশাল আয়োজন সাগৰৰ,
পুয়াতে দেখিলো বাতৰি কাকতে হাঙি কৰি অনা খিতে খেলা চকীদারবোৰৰ হও। আমি বাকীবিলাক হৈছোঁ আমি পুৰণি, লাহে লাহে আমি যাম। আমাৰ নৱপ্ৰজন্ম তেওঁক উৎসাহিত কৰিব লাগে, আমি তেওঁ যাতে ভৱিষ্যততে ভালকৈ তেওঁ আৰু আগবাঢ়ি যায়। বিশেষকৈ আমাৰ বিনীত দাসে এটা কথা কৈছে যে অসমীয়া ভাষাটোৰ চৰ্চা তেওঁ খুব ভালকৈ কৰি আছে আৰু কৰিব লাগিব, কাৰণ ভাষা ভাল পালেহে ভাল লেখক হ'ব পাৰি। ভূপেন হাজৰিকা ইমান বিখ্যাত গায়ক হোৱাৰ পিছতো এটা কথা কৈছিল, বৰ বিনম্ৰভাৱে কৈছিল যে মানে ভাল গায়ক হ'ব গ'লে, ভাল গীতিকাৰ হ'ব গ'লে ব্যাকৰণ জানিব লাগিব ভালকৈ। মই চাগে অলপমান ব্যাকৰণটো জানো নেকি, এনেকুৱা ধৰণে ভূপেন হাজৰিকাই কৈছিল। নীলমণি ফুকনেও কৈছে, নীলমণি ফুকন অসমৰ বিখ্যাত কবি, এতিয়া আমি মানে তেওঁ ভোকাল জ্ঞানপীঠ পুৰস্কাৰ পাইছে। তেওঁৰ অকল কবিতা নহয়, তেওঁৰ যদি গদ্যবিলাকো পঢ়ে চাব যে তেওঁ কিমান সুন্দৰ গদ্য লিখে। পাহৰিব নোৱাৰিলোঁ যি বুলি এখন কিতাপ লিখিছে, তাৰপিছত পাতি সোণাৰৰ ফুল, ৰূপ বৰ্ণ বাক, দেৱতা ইমান বতাহ, হেমন্ত ডেকাৰ শ্বপিং মল আৰু তেখেতৰ নিৰ্বাচিত বাংলা কবিতা আৰু জ্যোতিষ্কা ডেকাৰ মনৰ কথা, মই আটাইলৈ মই উষ্ম আদৰণি জনাইছোঁ। লগতে তেওঁলোকক মই মোৰ আন্তৰিক শুভেচ্ছা জাচিছোঁ। কোন যেন কবিতাৰ বতৰ, যেনে ঋতু আহে বিভিন্ন ঋতু, এতিয়া ঋতু আহিছে কবিতাৰ ঋতু। আৰু আটাইতকৈ ডাঙৰ কথা, একেলগে ইতিমধ্যে কৈছে পাপৰি বৰাই যে এটা অনন্য পৰিৱেশ সৃষ্টি হৈছে পিতৃ আৰু পুত্ৰীৰ এই যে গতিটো, এই যে আমাৰ মাজত যিটো জেনেৰেশ্যন গেপ হৈ আছে এতিয়া, সেই গেপটো যেন লাহে লাহে আমি কমাবলৈ এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি কৰিব লাগিব। গতিকে যাবলৈ লৈছোঁ আৰু ভুল ভ্ৰান্তি হ'লে আপোনালোকে ক্ষমা কৰিব, ধন্যবাদ। অসম দেশৰ বাগিচাৰে ছোৱালী, ঝুমুৰ ঝুমুৰ নাচি কৰো ধেমালি, হে লক্ষ্মী নহয় মোৰে নাম জামিলি, হে বীৰবলৰ দেখি মোৰ নাম জামিলি। অসম দেশৰ বাগিচাৰে ছোৱালী, ঝুমুৰ ঝুমুৰ নাচি কৰো ধেমালি, চকরি বড় বড় টকরি, মরো মাতুজ পাটার তলে ডক ডক, জোয়ান বুড়া রাখিতে পরে রক্ষল, ছোট ছোট বউ খানা করে ধক ধক, কি ভাবে ওই আমার সাহেলি, মন রাখ মোর নাম চামেলি, হে বাবা দাসরে কোনো বামুল পিছে আমি বিহু গাব জানো, সুৰ পাহৰিলে সুৰ কাষলৈকে একে চিপে আহো ভতি, দূৰ সুৰৰ চল ধৰি বহু দূৰ যা। আজি এয়া অনুষ্ঠানৰ মাজতে লগ হ'লে সকলো এই কবি গল্পকাৰ সকলো আহিছে আৰু এয়া হৈছে যুগজ্যোতি দাস, আৰু তেওঁৰ কিতাপ ওলাইছে নে কি কি নাম আছিলে কৈ দিয়কচোন আপোনাৰ গীতাৰ। দীপাংকৰ দাস হয় আৰু ছাত্ৰ, ছাৰৰ তাতে গৈছোঁ, বহুত মৰম কৰে, ছাৰৰ কিতাপখনো লৈছোঁ, তাইকো শুভেচ্ছা, তাইৰ কিতাপ এইখন প্ৰথম পঢ়িছিলোঁ।
বহুত ভাল লিখিছিলে আৰু সুন্দৰ ভৱিষ্যত আপোনাৰ ফাংচন অনুষ্ঠান শেষ হ'ল। এতিয়া দা কাটি কাপ এপৰা বিদায় ল'লোঁ। গৰম গৰম ঘুগুনি লুচিও খালোঁ আৰু এইফালে আছে পূজা অভিজিতা আৰু কবিতা মোচন হ'ল হেৰিতে তেওঁ অকণমান আবেগী হৈ গৈছিল আৰু সকলোৰে ভাল লাগে আৰু ভাল লাগে তেওঁ বহুত জানা সেইকাৰণে ল'ৰাও এনেকৈ কবিতা লিখি আগবাঢ়ি গৈছে নহ'লে খুৰা ঠিক আছে আমিও যাওঁ বৰষুণ আহি আছে আৰু অলপ চলপ শিকিব গাড়ীৰ শব্দ বহুত পাব আপোনালোকে শিকিব Okay, bye-bye, bye-bye.